BTC নিৰ্বাচনৰ প্ৰতি মুহূৰ্তৰ আপডেট আমি আপোনালোকক জনাই আছো আজি পুৱা 7 বজাৰ পৰাই 8 বজাৰ পৰা ভোট গণনা আৰম্ভ হৈছে কিন্তু 7 বজাৰ পৰা আমি ষ্টুডিঅত অতিথিৰ সৈতে উপস্থিত হৈছিলো আৰু আপোনালোকক প্ৰতি মুহূৰ্তৰ খবৰ জনাই আছো আৰু বৰ্তমান নিশা 9:30 বাজিছে এই মুহূৰ্ততো ধাৰাবাহিকভাৱে খবৰসমূহ আহি আছে আৰু শেহতীয়া খবৰ হৈছে BPFয়ে এতিয়ালৈকে 8খন আসনত BTCত জয়লাভ কৰিছে UPPLয়ে 9খন আসনত জয়লাভ কৰিছে আৰু BJPয়ে 7খন আসনত জয়লাভ কৰিবলৈ সক্ষম হৈছে ইফালে প্ৰথমবাৰলৈ ৰাজনৈতিক পথত খোজ পেলাই UPPLৰ সভাপতি প্ৰমোদ বৰুৱে সফলতা অৰ্জন কৰিছে 22 নম্বৰ গোগলাবাৰী পৰিষদীয় সমষ্টিত প্ৰমোদ বৰুৱে উৰুৱালে বিজয় ধ্বজা গণ সুৰক্ষা পাৰ্টিৰ মৃদুল দাসক হৰুৱাই জয়লাভ কৰিবলৈ সক্ষম হৈছে প্ৰমোদ বৰুৱে আমি পুনৰবাৰ জনাইছো আপোনালোকক প্ৰমোদ বৰুৱে জয়লাভ কৰিবলৈ সক্ষম হৈছে প্ৰকৃততে শেহতীয়া খবৰটো হৈছে যে কোকলাবাৰী আৰু গৈবাৰী দুয়োটা সমষ্টিতে জয়লাভ কৰিবলৈ সক্ষম হৈছে প্ৰমোদ বৰুৱে দুয়োটা সমষ্টিতে জয়লাভ কৰি স্বাভাৱিকতে আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে তেওঁলোকৰ শিবিৰত প্ৰথমবাৰলৈ ৰাজনৈতিক পথত খোজ পেলাই UPPLৰ সভাপতি প্ৰমোদ বৰুৱে এই সফলতা অৰ্জন কৰিছে 22 নম্বৰ কোকলাবাৰী পৰিষদীয় সমষ্টিত প্ৰমোদ বৰুৱে উৰুৱালে বিজয় ধ্বজা গণ সুৰক্ষা পাৰ্টিৰ মৃদুল দাসক হৰুৱাই জয়লাভ কৰিছে প্ৰমোদ বৰুৱে সমান্তৰালভাৱে গৈবাৰীৰ পৰা তেওঁ জয়লাভ কৰিবলৈ সক্ষম হৈছে অৰ্থাৎ দুয়োটা সমষ্টিতেই তেওঁ জয়লাভ কৰিবলৈ সক্ষম হৈছে এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছো ৰাজ্য চৰকাৰৰ ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকাৰ সৈতে আমাৰ সতীৰ্থ ৰাজু বৰুৱা তেওঁৰ সৈতে উপস্থিত আছে ৰাজু পোনপটে এখন পোষ্ট গৈছো আপোনাৰ কাষলৈ হাজৰিকা ডাঙৰীয়া আজি যিহেতু BTC নিৰ্বাচন এতিয়া ভোট গণনা চলি আছে কেনেকুৱা ধৰণৰ কিভাৱে মানে এতিয়াও যিটো আশা কৰা গৈছিলে BJPয়ে সিমানখিনি নহ'ল কিন্তু তাৰ পিছতো UPPLয়ে কিন্তু কিছু এতিয়াও শেষ ৰিজাল্ট আহিবলৈ বাকী আছে গতিকে আৰু অলপ সময় লাগিব গতিকে মই ভাবোঁ যে তাৰ পাছত আমাৰ দলে বা আমাৰ শীৰ্ষ নেতৃবৃন্দে সিদ্ধান্ত ল'ব এতিয়াই ক'ব পৰা নাযায় আৰু অলপ সময় নিশ্চয়কৈ লাগিব ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়াই কৈছে যে এইবাৰ BPFৰ লগত কোনো ধৰণে মিত্ৰতা নহয় এতিয়া যিহেতু তেওঁলোকে এটা বিশেষ মাৰ্জিনলৈ তেওঁলোক গৈ আছে মই আকৌ কৈছোঁ মইতো ক্ষেত্ৰত মই একেবাৰে কাৰ্যকৰ্তা সাধাৰণ কাৰ্যকৰ্তা এই বিষয়ে মই কমেণ্ট নকৰোঁ কিন্তু মই আকৌ কৈছোঁ অলপ দেৰিৰ পাছত আৰু হয়তো এঘণ্টা ডেৰ ঘণ্টাৰ পাছত গোটেই ৰিজাল্টখিনি আহিব তাৰ পাছত আমাৰ শীৰ্ষ নেতৃবৃন্দই সিদ্ধান্ত ল'ব আৰু শীৰ্ষ নেতৃবৃন্দ সিদ্ধান্ত ল'লে আমিতো সেয়াই মানিম কিন্তু BJPয়ে একৰ পৰা আৰম্ভ কৰিছে নাগৰিকজুলিৰ পৰা একেই আছিলে গতিকে তাৰ পৰা যিখিনি পাইছে সেইখিনি বোনাছ BJPৰ কাৰণে এইটো হয় কিন্তু আমি আৰু ছেকেণ্ড পজিশ্যনত বহুত জেগাত আছে মই আকৌ কৈছোঁ আমি আৰু পাব লাগিছিলে কিন্তু আমি এতিয়া 9টা বা 10টালৈকে গৈ আছোঁ কিন্তু আকৌ কৈছোঁ যে অলপ সময়ৰ পাছত গোটেই কথাটো পৰিষ্কাৰ হ'ব ঠিক এক ঘণ্টা ডেৰ ঘণ্টাৰ পাছত তেতিয়াহে মই কৈছোঁ আকৌ কৈছোঁ এতিয়ালৈকে স্পেকুলেশ্যন ডেৰ ঘণ্টাৰ পাছতে সিদ্ধান্ত হ'ব বা গোটেই ছবিখন পৰিষ্কাৰ হ'ব ধন্যবাদ জনাইছোঁ এই আছিলে পীযুষ হাজৰিকা আৰু মন্ত্ৰী পীযুষ হাজৰিকাই ইতিমধ্যে কৈছে যে তেওঁলোকৰ এটা বিশেষ তেওঁলোকে কথা ভাবি লৈছিল যে কেনেধৰণে কি হ'ব তেওঁলোকে তাৰ এটা পৰিসংখ্যা তেওঁলোকে লৈছিল আৰু সেই কথা কোৱা হৈছে এতিয়াও কেইবাটাও সমষ্টি যিহেতু আনুষ্ঠানিক ফলাফল সন্মুখলৈ আহিবলৈ বাকী আছে আমি টিভি পৰ্দাত কিছু দৃশ্য দেখুৱাইছোঁ যিসকল জয়ী হৈছে জয়ী হোৱা প্ৰাৰ্থীসকল আনন্দৰ লহৰ উঠিছে তেওঁলোকক উষ্ম আদৰণি জনোৱা হৈছে গামোচা পিন্ধোৱা হৈছে মালা পিন্ধোৱা হৈছে এক আনন্দমুখৰ পৰিৱেশ জয়ী হোৱা প্ৰাৰ্থীসকলৰ মাজত কাজলগাঁও সমষ্টিৰ BPFৰ প্ৰাণীৰাম ব্ৰহ্মৰ জয় হৈছে নিচিমাত জয়লাভ কৰিছে BPFৰ প্ৰাৰ্থী জেমছ বসুমতাৰীয়ে সুভাইজাৰ সমষ্টিত BPFৰ প্ৰভাত বসুমতাৰীয়ে জয়লাভ কৰিছে পুনৰবাৰ আমি সতীৰ্থ ৰাজুৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ ৰাজু ইতিমধ্যে পীযুষ হাজৰিকাৰ সৈতে আপুনি কথা পাতিলে মুঠতে BJPয়ে এটা সংখ্যাৰ কথা কৈছিলে সেই সংখ্যাটোত এতিয়ালৈকে উপনীত হ'ব পৰা নাই কিন্তু তেওঁলোকে কৈছে সময় আছে তেওঁলোকে ৰ'ব সেই সময়টোলৈকে অৰ্থাৎ আৰু প্ৰায় এঘণ্টামান সময় তেওঁলোকে চাব সেই সংখ্যাটো আহিবও পাৰে বুলি কৈছে চাওক BJP যথেষ্ট আশাবাদী আৰু BJPয়ে একৰ পৰা ইনিংছ আৰম্ভ কৰিছিলে যদি আমি 2015 চাওঁ তেনেহ'লে 2015 তেওঁলোকৰ আসন মাত্ৰ এখন আছিলে আৰু এইবাৰ তেওঁলোকে ইলেকশ্যন খেলিছে আৰু তেওঁলোকে ছেমি ফাইনেল বুলি কৈছে যে 2021ৰ পূৰ্বে BJPৰ বাবে এয়া ছেমি ফাইনেল আৰু BJPৰ বাবে যদি ছেমি ফাইনেল হয় তেনেহ'লে BJPয়ে 2021ত কেনেধৰণে তেওঁলোকৰ শক্তি কি আছে সেইখিনি কেনেধৰণে প্ৰদৰ্শন কৰিব পাৰিব আৰু BPFৰ সৈতে এটা যদি আমি চোৱা যায় তেনেহ'লে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হওক ৰাজ্যিক BJPৰ সভাপতি ৰঞ্জিত
অজিত দাসেই হোক তেওঁলোকৰ এক দূৰত্ব ব্যৱধান তেওঁলোকৰ বাঢ়ি আহিছে আৰু সেই ব্যৱধানৰ ক্ষেত্ৰতে ইতিমধ্যে ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়াও ইতিমধ্যে মন্তব্য কৰিছে যে বিপিএফৰ সৈতে আৰু কোনো ধৰণৰ মিত্ৰতা তেওঁলোকৰ নহয় আৰু এই মুহূৰ্তত আমি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যি চৰকাৰী বাসগৃহ আছে তাৰ সন্মুখত উপস্থিত আছো আৰু ইয়াৰ ভিতৰতে কিছু সময়ৰ পূৰ্বত আমি পীযুষ হাজৰিকা মন্ত্ৰী পীযুষ হাজৰিকাৰ সৈতে কথা পাতিছোঁ ইয়াত ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস ইয়াত উপস্থিত আছে আৰু লগতে সদ্য প্ৰাক্তন সাংসদ বিপিএফৰ তেওঁ বিশ্বজিৎ দৈমাৰী ইয়াত উপস্থিত আছে আৰু তেওঁলোকে এক বিশেষ তেওঁলোকে বৈঠকত মিলিত হৈছে আৰু আমাৰ হাতত যি খবৰ আছে যে প্ৰমোদ বড়ো হয়তো ইউ পি পি এলৰ যিগৰাকী সভাপতি ইউ পি পি এলৰ সভাপতি যি দুটা সমষ্টিত ইতিমধ্যে জয়লাভ কৰিছে তেওঁ ইয়াত আহি উপস্থিত হ'ব পাৰে আৰু তেওঁ বৈঠকত মিলিত হ'ব পাৰে আৰু চৰকাৰ কেনেধৰণে গঠন কৰা হ'ব সেই প্ৰক্ৰিয়া কেনেধৰণে তেওঁলোকে আগবঢ়াই লৈ যাব সেই সম্পৰ্কে তেওঁলোকে আলোচনা কৰিব পাৰে গোটেই বিষয়টো বিজেপিয়ে বিশেষকৈ এই যদি বিটিচিৰ ইলেকশ্যনটো চোৱা যায় তেনেহ'লে বিটিচিৰ নিৰ্বাচনটো পৰিষদীয় নিৰ্বাচন এটা কিমান ৰোমাঞ্চকৰ নিৰ্বাচনলৈ লৈ যোৱাৰ ক্ষেত্ৰত বিজেপিয়ে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা তাত গ্ৰহণ কৰিছে আজিলৈকে কিন্তু এনেকুৱা পৰিষদীয় নিৰ্বাচন অসমত হয়তো কোনেও দেখা নাছিল কিন্তু এইবাৰ প্ৰথমবাৰৰ কাৰণে এনেকুৱা ধৰণৰ এক নিৰ্বাচন দেখিছে য'ত লোকসভা নিৰ্বাচন যেনেকুৱা হয় বা বিধানসভাৰ নিৰ্বাচন যেনেকুৱা হয় তেনেকুৱা ধৰণৰ এক পৰিষদীয় নিৰ্বাচন হৈছে পৰিষদীয় মাত্ৰ 40টা সমষ্টিৰ এটা নিৰ্বাচন য'ত সাধাৰণ খুব 40,000 50,000 60,000 ভোটাৰ থাকে তেনেকুৱা এটা তেনেকুৱা এক সমষ্টিৰ ভোটাৰক লৈ পেলাই তেওঁলোকে নিৰ্বাচন খেলিছে আৰু সেই নিৰ্বাচনক লৈ পেলাই তেনেকুৱা ধৰণৰ ধন টকা পইচা বা ধনবল বাহুবল সকলো প্ৰয়োগ কৰা হৈছে তেনেকুৱা এটা নিৰ্বাচনলৈ পৰ্যবেক্ষিত কৰিছে বিজেপিয়ে এইবাৰ আৰু বিজেপিয়ে বিশেষকৈ ৰোমাঞ্চকৰ কৰি তুলিছে যদিও বিজেপিয়ে যিটো তেওঁলোকে টাৰ্গেট কৰি লৈছিলে কালি ৰঞ্জিত দাসে যিটো এক্সিট পল দিছিলে সেই এক্সিট পল মতে হয়তো নাই হোৱা তেনেকুৱা ধৰণৰ কিন্তু তেওঁলোকে এটা তেওঁলোকে ভাবিছে যে যদিও ছেকেণ্ড পজিশ্যনত থকা যায় তেওঁলোকে তেনেহ'লে তেওঁলোকৰ সাংগঠনিক যিটো শক্তি আছে সেই সাংগঠনিক শক্তিটো তেওঁলোকে দেখুৱাব পাৰে অৰ্থাৎ 2021ৰ বাবে তেওঁলোকে যেনেধৰণৰ কুচকাৱাজ কৰিব লাগে তেওঁলোকৰ নেট প্ৰেক্টিছ যেনেকুৱা হ'ব লাগে ছেমি ফাইনেল হিচাপে যিহেতু তেওঁলোকে ধৰিছে গতিকে 2021ৰ নিৰ্বাচনৰ বাবে বিজেপিৰ বাবে এইটো যথেষ্ট এটা গুৰুত্বপূৰ্ণ নিৰ্বাচন আছিল নিশ্চয় গুৰুত্বপূৰ্ণ আৰু এটা কেন্দ্ৰত শাসনত থকা ৰাষ্ট্ৰীয় দল যদি এনেধৰণে পৰিষদীয় নিৰ্বাচনত নামি পৰে তেনেহ'লে ৰোমাঞ্চকৰ হ'বই সেইটোৱে স্বাভাৱিক ৰাজু আপুনি লাইনত থাকক আমাৰ সৈতে যিহেতু দিছপুৰত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাসগৃহত এই বিশেষ বৈঠকৰ খবৰ আমি জনাইছোঁ বৈঠকত কি কি আলোচনা কৰা হৈছে সেইটোৱে সবাতোকৈ গুৰুত্বপূৰ্ণ আমি প্ৰতি মুহূৰ্তৰ খবৰ চলাই থাকিম লগতে আমাৰ সতীৰ্থ শান্তিগিৰি নাৰ্জাৰীও লাইভত আছে তেওঁক কিছু সময় ৰ'বলৈ আমি অনুৰোধ কৰিছোঁ পোনপটীয়া সম্প্ৰচাৰ মুঠতে প্ৰতিটো শুদ্ধ খবৰ কেৱল আপোনালোকে নিউজ এইটিনৰ জৰিয়তে লাভ কৰিব পাৰিব সময় হৈছে বাণিজ্যিক বিৰতিৰ পুংখৰূপত জনাই আছে আমাৰ সতীৰ্থ ৰাজু বৰুৱা বৰ্তমান মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাসগৃহৰ সন্মুখত আছে কাৰণ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাসগৃহত এই মুহূৰ্তত এক বিশেষ বৈঠক অনুষ্ঠিত হৈছে য'ত উপস্থিত আছে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস সদ্য প্ৰাক্তন সাংসদ বিশ্বজিৎ দৈমাৰী বিটিচিৰ পৰিষদ গঠনক লৈ গুৰুত্বপূৰ্ণ আলোচনা তাত চলি আছে আৰু কিছু সময়ৰ পাছতে হয়তো প্ৰমোদ বড়ো তাত উপস্থিত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে ৰাজুৰ পৰা সেইখিনি তথ্য আমি ল'ম তেওঁ লাইনত থাকক কিছু সময় লগতে আমাৰ সতীৰ্থ শান্তিগিৰি কোকৰাঝাৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰত আছে লগতে বিপুল বৰ্মনো পোনপটীয়া সম্প্ৰচাৰত আছে শান্তিগিৰি কাষলৈ যাব বিচাৰিছোঁ শান্তিগিৰি আপুনি বিভিন্নজনৰ সৈতে কথা পাতিছিল নিৰ্বাচনৰ দিনকেইটাত বা নিৰ্বাচনৰ আগত বা নিৰ্বাচনৰ পাছত যিটো জনসাধাৰণৰ মাজত চৰ্চা হৈছিল সেইটোৱে বাস্তৱ হৈছেনে অৰ্থাৎ যেনেধৰণৰ তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈছে তেনেকুৱা ধৰণৰ হ'ব বুলি পূৰ্বতে অনুমান কৰা হৈছিল নে হয় নিশ্চয়কৈ প্ৰাঞ্জল বৰ্তমান সময়লৈকে প্ৰায় 14 ঘণ্টা উকলি গ'ল বি টি চি নিৰ্বাচনৰ ফলাফল গণনা কিন্তু বৰ্তমান সময় অবাহিত আছে খকৰা জিলাৰ 3টা মকুমা ফৰ্বজমা মকুমা শেষ হ'ল যি মকুমাৰ পৰা এটা মাত্ৰ ফৰ্বজমা সমষ্টি আছিল তাত বি পি এফৰ প্ৰাৰ্থী মনমোহন বৰ্মাই তেওঁ ইতিমধ্যে বিজয়ী সাব্যস্ত কৰিলে ইয়াৰ পিছত বৰ্তমান সময় ইয়াৰ ভোটৰ ফলাফল গণনা অব্যাহত আছে খকৰজাৰ মকুমা খকৰজাৰ বেচিক ট্ৰেইনিং ষ্ট্ৰং ৰুমত ইয়াত 5টা সমষ্টিৰ ভিতৰত বৰ্তমান সময়ত বি পি এফৰ প্ৰাৰ্থীসকল বনৰগাঁও বাওখুংগুৰি দেৱৰগাঁও চালাকাটি ফগেৰামত ইতিমধ্যে বি জে পি প্ৰাৰ্থী অৰূপ কুমাৰ দে তেওঁ অগ্ৰগতি লাভ কৰি আছে আনফালে 4টা সমষ্টিত বি পি এফৰ প্ৰাৰ্থীসকল তেখেতসকলে অগ্ৰগতি লাভ কৰা ইতিমধ্যে প্ৰকট হৈছে আনফালে দেই গোচাগাঁও মুকুমাত 6টা সমষ্টিৰ ভিতৰত প্ৰায়কেইটা সমষ্টিত বি পি এফ দলৰ প্ৰাৰ্থীসকল অগ্ৰগতি লাভ কৰা ইতিমধ্যে খবৰ আহিছে শ্ৰীৰামপুৰ সমষ্টিত কংগ্ৰেছ পাৰ্টী তেওঁ অগ্ৰগতি লাভ কৰা ইতিমধ্যে খবৰ আহিছে আমি ক'ব পাৰোঁ যে বৰ্তমান সময়ত যি 9 ৰাউণ্ড উকলি গ'ল বাওখুংগুৰি আৰু বনগাঁও সমষ্টিত যি দুটা ঠাইৰ দুটা সমষ্টিৰ পৰা বি পি এফৰ প্ৰাৰ্থীসকল
তেখেতসকলে বিজয় দিক পালে তেখেতে আগবাড়ি থকা ইতিমধ্যে খবর আহিছে। কিছু সময় মুহূর্তের পিছতে বনগাঁও বা কুঙ্গি প্রার্থী সমষ্টির বা যিজয়ী হব তেখেতসকলের নাম ঘোষণা হব বলে আশা করা হয়েছে। যদি আপনার প্রশ্ন যেটু আমি কব যাও যদি কিন্তু এইবারের ঢৌ UPPL দললৈ গৈছিলে রাইজর যেটু মেল মিটিংর কিন্তু দেখা গৈছে বর্তমান সময়ত আসল স্থিতি বর্তমান ভোটের ফলাফল গণনা সময় দেখা গৈছে কিন্তু BPFৰ যেটু স্থিতি ইয়া অটুট আছে। যেহেতু হাগ্রামা মহল্যার নেতৃত্ব BPF দলে যা 2005 সনেরপরা বর্তমান সময়লেকে তেখেতসকলে শাসনত আসলে ইয়ার পিছত তেখেতসকলে এইবারের নির্বাচনত UPPL আর BPFৰ মাজত প্রতিদ্বন্দ্বিতা তুমুল হওয়া ইতিমধ্যে প্রকৃত হয়েছে। কিন্তু যিবোৰ ঠাইত UPPL দলে আশা করছে কিন্তু বর্তমান সময়ত এইবোৰ সমষ্টি কেইটা BPF প্রার্থী তেখেতসকলে অগ্রগতি লাভ করা ইতিমধ্যে প্রকৃত হয়েছে। কিছু সময় পিছতে আশা করেছে বনরগাঁও আর বাকুঙ্গুর সমষ্টির পর BPF দলের প্রার্থী বিজয় তো তেখেতক ঘোষণা হব বলে আশা করেছে। আর আজি যে BTC নির্বাচনের ভোটের ফলাফল গণনা এই গণনা কেতালেকে জারি থাকিব কিন্তু বর্তমান কোনো কব নোৱাৰে। কিন্তু আর কিছু কিছু সমষ্টিত দেখা গৈছে ইয়াত আর দুটা বা তিনিটা রাউন্ড আর গণনা করবলে বাকি আছে। কিন্তু আশা করা যায় মাস নিশালৈকে BTC ফলাফল গণনা সম্পূর্ণ হয়ে উঠিব আশা করা যায়। প্রাঞ্জল আশা করা যায় নিশ্চয় হান্তিগিরি আশা করা যায় মাস নিশালৈকে অর্থাৎ 12 বজাৰ পূর্বে হয়তো আনুষ্ঠানিকভাবে সকল ফলাফল সম্পূর্ণ হব। দুখন জেলা চিরাং আর কোকরাঝারত BPF হলের ওসর কিন্তু আন দুখন জেলাত কেনে ধরনের ফলাফল সেয়াও ইতিমধ্যে আমি আপনার জানাই আসো অতি সূক্ষ্মভাবে বিশ্লেষণ করে আছে আমার সতীর্থ বিপুল বর্মনে। পোনপটীয়া সম্প্রচারত বিপুল বর্মনের কাছে গেছো এবার। বিপুল বিপুলের সঙ্গে সংযোগ বিচ্ছিন্ন হয়েছে কিন্তু পুনের যোগাযোগ আমি স্থাপন করিম। যেহেতু অত্যন্ত স্পর্শকাতর এইখানে সময় আর এইখানে সময়তে আমি যুক্ত আলোচনা চক্রত কইছিল আপনার যে আলোচনা হব সভা হব মিটিং হব বৈঠক হব বিভিন্নজন বৈঠকত বহিব আর সেইটাই বাস্তব হয়েছে। মন্ত্রী হিমন্ত বিশ্ব শর্মার বাসগৃহত বিশেষ বৈঠক চলি আছে। বৈঠকত উপস্থিত আছে রাজ্যিক বিজেপির সভাপতি রঞ্জিত দাস লগতে বিশ্বজিৎ দৈমারী আর প্রমোদ বড়ুয়া হওয়ার সম্ভাবনা আছে এই বৈঠকত অংশ লোবলৈ। অধিক জানাব আমার সতীর্থ রাজু বড়ুয়ায়। রাজু চাও প্রাঞ্জল 40টা পরিষদীয় সমষ্টির যেহেতু নির্বাচন হয়েছিল আর তাত যিখিনি ফলাফল ইতিমধ্যে কোয়া হয়েছে যে রাজ্যিক বিজেপির সভাপতি কালির দিনট কৈছিল যে এক্সিট পোল দিছিল যে 14টা সমষ্টি নিশ্চিতভাবে BJPয়ে জয়লাভ করব কিন্তু সেইখিনি হয়ে উঠা নাই। গতি এই সময়সাত UPPLৰ ক্ষেত্রে যেহেতু UPPLৰ বিশেষভাবে এক চর্চা চলাই আছিল যে UPPLৰ গৈ পেলায় BTCৰ সরকার করব নাকি আর বিশেষকে BPFৰ যেটা মতানৈক্য সেটা দীর্ঘদিন ধরে চলি আছিল। আমি ফেব্রুয়ারি মাহর পর যদি চাও তেনহলে এটা মতানৈক্য চলি আছিল মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা হোক বা রাজ্যিক বিজেপির সভাপতি রঞ্জিত দাস হোক এটা মতানৈক্য বিশেষকে হাগ্রামা মহিলারির লগত চলি আছিল। আর এইবার নির্বাচনত যিখিনি প্রচার অভিযান চলিছে সেই প্রচার অভিযানত কিন্তু বিভিন্ন সময় ডক্টর হিমন্ত বিশ্ব শর্মা আর লগতে রাজ্যিক বিজেপির সভাপতি রঞ্জিত দাসে কিছু কটু মন্তব্য BPFৰ ক্ষেত্রে করেছে আর BPFও তার ওলোটাভাবে প্রত্যুত্তর দিছে। গতি এই বিষয় গোটেই বিষয়টো আর আজির দিনটো যদি আমি চাও রাষ্ট্রীয় সাধারণ সম্পাদক দিলীপ শইকীয়া বারম্বারে বারে বারে কৈ আছে বিভিন্ন সংবাদ মাধ্যমত কৈছে আমার সংবাদ মাধ্যমতো কৈছে যে BPFৰ সৈতে 2021ৰ আগন্তুক যে নির্বাচন আছে তাত কিন্তু কোনো ধরনের মিত্রতা নহয়। আর কালির দিনটো রাজ্যিক বিজেপির সভাপতি রঞ্জিত দাসে সেই কথা স্পষ্ট করেছে সংবাদ মাধ্যমত যে BPFৰ সৈতে অহা সময়খিনিত কোনো ধরনের মিত্রতা নাথাকে আর এইবারও যদি কিবা কারণত যদি BJPৰ সরকার নহয় তেনেহলে সেই সময়ছোৱাত কিন্তু BPFৰ সৈতে BJP না যায়। গতি এই স্পষ্ট আর আজির দিন আমি দেখি যে রাজু আপনি লাইন থাকুক আমার সুত্রে ক্যালকুলেশন চলছে BPFয়ে যেহেতু 8খন জয়ী হয়েছে 9খনত লিড লৈ আছে সংখ্যা হব পারে 17 যদি সেই অনুপাতে আমি চাও UPPLয়ে 9খন জয়ী লাভ করেছে আর তিনিখনত বর্তমান লিড লৈ আছে সেই অনুপাতে যদি আমি চাও সংখ্যা হবগৈ 12 লগতে BJPক যদি চাও তাহলে 7খনত এতিয়ালৈকে জয়লাভ করেছে আর তিনিখনত লিড লৈ আছে সংখ্যা হবগৈ 10 সেই ক্যালকুলেশনত যদি UPPLৰ সঙ্গে একেলগে সরকার বা পরিষদ গঠনের কথা চিন্তা চর্চা করেছে তেনহলে নিশ্চিতভাবে এটা গুরুত্বপূর্ণ সিদ্ধান্ত হব পারে। কিন্তু BPFয়ে কাক টানিব কাক লব সেইখিনি কথাও আমি আলোচনা করিম। লৈছো বাণিজ্যিক বিরতি অতি সোনকালে উভতি আহিম।